অসমীয়া জাতিৰ জনক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আজি তিৰুভাৱ তিথি আৰু তিৰুভাৱ তিথি উপলক্ষে মই উপস্থিত আছোঁ গুৰুজনাৰ জন্মস্থান বটদ্ৰৱা থানত আৰু বটদ্ৰৱা থানৰ যি সামগ্ৰিক পৰিৱেশ মই প্ৰতিদিন তাই মই দৰ্শকক দেখুৱাইছোঁ। এয়া পুৱাৰ পৰিৱেশ, ভিন্ন প্ৰান্তৰ তীৰ্থযাত্ৰীসকল ইতিমধ্যে আহিছে কাৰণ আজি গুৰুজনাৰ তিৰুভাৱ তিথি আৰু এই তিৰুভাৱ তিথি বটদ্ৰৱা থানৰ এক মূল উৎসৱ। এই মূল উৎসৱ উপলক্ষে ভিন্ন প্ৰান্তৰ তীৰ্থযাত্ৰীসকল ইতিমধ্যে আহিছে আৰু বিভিন্ন কাৰ্যক্ৰমণিকে আচলতে বটদ্ৰৱা থানত দুদিনীয়া কাৰ্যসূচীৰে যি আয়োজন কৰা হয় গুৰুজনাৰ গুৰু কীৰ্তন, আজি গুৰু কীৰ্তনৰ মূল দিনটোত মই ইয়াৰে যিগৰাকী ডেকা সত্ৰীয়া তেখেত হৈছে ঠিকেন্দ্ৰজিৎ গোস্বামী, তেখেতৰ ওচৰলৈ গৈছোঁ। আজি যি গুৰু কীৰ্তনৰ কাৰ্যসূচীসমূহ আছে আপুনি জনাওকচোন কি আছে? আজি আমাৰ গুৰু কীৰ্তন যোৱাকালিৰ পৰা আৰম্ভ হৈছে। আজি পুৱাৰ ভাগৰ পৰা আমাৰ যিহেতু নীতি-নৈমিত্তিক যিবিলাকখিনি আমাৰ প্ৰসংগ ৰাতিপুৱা 4 বজাৰ পৰা আৰম্ভ হয়। তাৰপিছত মহিলাৰ নাম আছে, ইয়াতে আমি বিশেষভাৱে আকৌ দুটামান দলক দিহানামৰ কাৰণে নিমন্ত্ৰণ কৰিছোঁ। তাৰপিছত ফুল প্ৰসংগ আছে, ভকতৰ নাম আছে, তাৰপিছত নাম ডকা আছে, আবেলি আইসকলৰ নাম, আকৌ মানে শেষ পাল বুলি আমাৰ এটা তেনেকুৱা হেৰি আছে, আৰু ৰাতিলৈ ভাওনা হ'ব গুৰুঅংকীয়া নাট, ইয়াতে সত্ৰৰ ভকত বৈষ্ণৱসকলে পৰিৱেশন কৰিব। আমাৰ গোটেই দিনযোৰা কাৰ্যসূচী আজি এই কাৰ্যসূচীখিনি আমাৰ আৰম্ভ হ'ব, চলি থাকিব, পুৱাৰ ভাগৰ পৰাই চলিব। ৰাতিপুৱা 4 বজাত তাল পূব প্ৰসংগৰ পৰা মঞ্জিৰা নাম, আইসকলৰ নাম, ফুল প্ৰসংগ, ভকতৰ নাম, আবেলিৰ প্ৰসংগ, এনেকৈ মানে নিৰৱিচ্ছিন্নভাৱে চলি চলি গৈ ৰাতি গুৰু অংকীয়া নাট ইয়াতে প্ৰদৰ্শন কৰিব সত্ৰ ভকত বৈষ্ণৱসকলে।